চক পদূলিৰ মুখত পোহৰৰ উৎসৱ দীপাৱলী আৰু পোহৰৰ উৎসৱ দীপাৱলীক এতিয়া পালন কৰিবলৈ ৰাজ্যৰ প্ৰতিগৰাকী লোক সাজু হৈ উঠিছে আৰু সমান্তৰালভাৱে যদি আমি কওঁ প্ৰতিগৰাকী ব্যৱসায়ী যিসকল যিসমূহ ব্যৱসায়িক প্ৰতিষ্ঠানত প্ৰতিটো দীপাৱলীৰ সামগ্ৰী উপলব্ধ সেই প্ৰতিগৰাকী ব্যৱসায়ী কিন্তু এই মুহূৰ্তত সাজু হৈ থকা দেখিবলৈ পোৱা গৈছে আৰু আমি বিগত সময়ছোৱাতো আমি কালিৰ দিনটোতো আৰু তাৰ আগৰ দিনটোতো আমি লাচিত ঘাটৰ পাৰৰ যি পৰিৱেশ সেই পৰিৱেশ আমি দেখুৱাইছিলোঁ আৰু এই মুহূৰ্ততো যিহেতু মই লাচিত ঘাটত আছোঁ কিয়নো কাইলৈ সমগ্ৰ দেশজুৰি পোহৰৰ উৎসৱ দীপাৱলী উদযাপন কৰিব ৰাজ্যৰ প্ৰতিগৰাকী লোকে বা দেশৰ প্ৰতিগৰাকী লোকে গতিকে দীপাৱলীৰ প্ৰাক্ষণত বজাৰসমূহত কেনে ভিৰ কিন্তু গুৰুত্বপূৰ্ণ বিষয়টো হৈছে ক'ৰবাত নহয় ক'ৰবাত হয়তো সামগ্ৰীসমূহ মহঙা হৈ পৰিছে নেকি যাৰ বাবে পূৰ্বৰ তুলনাত এইবাৰ কিন্তু আতচবাজি বা এই যিসমূহ পোহৰৰ উৎসৱ দীপাৱলীত ব্যৱহৃত সামগ্ৰী আতচবাজি শ্বটছ বোমা ফটকা এই সকলো যি ক্ৰয় বিক্ৰয়ৰ যি চাহিদা সেই চাহিদা কিন্তু ক'ৰবাত নহয় ক'ৰবাত পূৰ্বৰ তুলনাত হ্ৰাস হোৱা দেখিবলৈ পোৱা গৈছে কিন্তু এই মুহূৰ্তত যিহেতু মই উপস্থিত আছোঁ লাচিত ঘাটৰ পাৰত লাচিত ঘাটৰ যি দেৱালী মেলা সেই দেৱালী মেলাত মই এই মুহূৰ্তত উপস্থিত আছোঁ কালিৰ দিনটোত ধনতেৰাছ আছিল ধনতেৰাছৰ উপলক্ষে হয়তো কিছু পৰিমাণে যিসকল ব্যৱসায়ী সেই ব্যৱসায়ীসকল হয়তো চিন্তিত হৈ পৰিছিল গ্ৰাহক দেখিবলৈ পোৱা নাছিল কিন্তু আজিৰ দিনটোত কিন্তু ক্ৰমান্বয়ে গ্ৰাহকৰ যি সংখ্যা সেই সংখ্যা বৃদ্ধি পাইছে গতিকে গ্ৰাহকসকল আছে মই তেওঁলোকৰ ওচৰলৈ যাম দাদা অকণমান কথা পাতিব বিচাৰিছোঁ প্ৰথমে পোহৰ উৎসৱ দীপাৱলীৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ নিউজ এইটিনৰ তৰফৰ পৰা কি ক'ব বিচাৰিব শ্বটছ বিভিন্ন ধৰণৰ সামগ্ৰী বোমা ফটকাৰ পৰা ধৰি বিভিন্ন সামগ্ৰী উপলব্ধ লাচিত ঘাটলৈ আহিছে কি ক'ব প্ৰত্যেক বছৰে তেনেকৈ হেৰি কৰে এই মানুহবোৰ ক'ব লগা নাই আৰু ফুটাম বা লাগিব আৰু পুৰা ক'ৰবাত মহঙা হৈছে নেকি সামগ্ৰীসমূহ নাই নাই কেনেকৈতো নাই আমিতো ফুটাবলৈ কাৰণে এতিয়া কিনি লৈ যাওঁ কালি পৰা আৰু তো দেৱালী ফুটাও কালি ফুটাম আৰু ঠিকছে পোহৰৰ উৎসৱ দীপাৱলী সকলে পালন কৰিবই লাগিব নহয় লাগিব লাগিব ঘৰখন পোহৰাব লাগিব লাগিব নিশ্চয় ঘৰখনৰ সমান্তৰালভাৱে নিজৰ জীৱনটো পোহৰাই ৰাখিব লাগিব আন বিক্ৰেতাসকলো আছে অকণমান কথা পাতিম প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ পোহৰৰ উৎসৱ দীপাৱলীৰ কি ক'ব বিচাৰিব বিভিন্ন ধৰণৰ সামগ্ৰী উপলব্ধ হৈছে ক্ৰয় কৰিবলৈ আহিছে কেনেকুৱা বঢ়িয়া লাগিছে এতিয়া বজাৰ একদম এভেইলেবল সকলো বস্তু পায় এতিয়া ধুনীয়া লাগিছে আৰু আমি কিনিছোঁ প্ৰতি বছৰে আমি দীপাৱলীত এনেকুৱা ধৰণৰ ফূৰ্তি কৰোঁৱেই আৰু আমি দীপাৱলীৰ দিনাখন আমি এনেকুৱা আকাশবাদী হওক ফুলজাৰী হওক কলগছ হওক জ্বলাই ভাল পাওঁ বিৰাট ধুনীয়া লাগে বজাৰ কৰিবলৈ আহিছোঁ কি কি ল'লে আমি ল'লোঁ বহুত বহুত বস্তু ল'লোঁ আকাশবাদী ল'লোঁ 10,000 ল'লোঁ তাৰপিছত ফুলজাৰী চকৰি বহুত বহুত ল'লোঁ এইবাৰ কিন্তু বিভিন্ন ধৰণৰ বিশেষকৈ শ্বটছৰ কথা কওঁ শ্বটছ বিভিন্ন ধৰণৰ শ্বটছ আহিছে আৰু এই হেলিকপ্টাৰ নামেৰে এটা সামগ্ৰীও এইবাৰ আহিছে গতিকে হেলিকপ্টাৰখন হয়তো ঘৰলৈ লৈ যোৱাত ক'ৰবাত অসুবিধা হ'ব অকণমান অলপ অসুবিধা হ'ব পাৰে সেইটো নিয়াত কিন্তু অসুবিধা হ'লে ধৰক ভাল লাগেতো ট্ৰাই কৰিম আৰু ময়ূৰ এটা লৈছোঁ ময়ূৰ ময়ূৰ মানে ঘৰলৈ এবাৰ ময়ূৰ হেলিকপ্টাৰ চব যাব চব যাব চব যাব লৈ যাম আৰু তাৰমানে আমি জ্বলাম আৰু ফূৰ্তি কৰিম কি ক'ব বিচাৰিব খুব সুন্দৰভাৱে হাঁহি আছে তাতে সামগ্ৰী সন্মুখত হয় ভালেই লাগিছে পোহৰৰ উৎসৱ পোহৰ মানে আকাশবাদী চবে সকলো জ্বলাম আৰু আমি লৈছোঁ গোটেইবিলাক ময়ো ল'লোঁ হেলিকপ্টাৰ লৈছোঁ বাচ্চাবিলাকৰ কাৰণে ডাঙৰো আমিও ফুটাম বোম চম লৈছোঁ আৰু নিজে কি ফুটাব নিজে বোম কেইটামান ফুটাম আৰু বেলেগ আৰু কি ফুটাম আৰু এই শ্বটছ এইবিলাক কেৰেলোৱা কিবা কিবি শ্বট লৈছোঁ শ্বট লৈছোঁ 1,000 লৈছোঁ এইবিলাক 5,000 লৈছোঁ চাওঁ কি হয় আৰু এতিয়া লৈ যাওঁ নিশ্চয়কৈ আমি সামগ্ৰিক পৰিৱেশ দেখুৱাই গৈছোঁ মোৰ সতীৰ্থগৰাকীয়ে সেই পৰিৱেশ দেখুৱাইছে আন এগৰাকী গ্ৰাহক আছে অকণমান কথা পাতিম কেনেকুৱা অনুভৱ কেনেকুৱা কাইলৈ পোহৰ উৎসৱ দীপাৱলী কেনেকুৱা লাগিছে প্ৰথমতে সকলোলৈকে দীপাৱলীৰ শুভেচ্ছা জনাইছোঁ এই ভাল লাগিছে দোকানত চব বস্তু উপলব্ধ বৰ্তমান আমি তাৰে দুটামান চিলেক্ট কৰি দুটা লৈছোঁ ঘৰত বাচ্চা আছে হেৰি আৰু নিজৰ লগতে ফটকা লৈছোঁ উদযাপন কৰিম সকালে ভালকৈ মুঠতে কাইলৈ পোহৰ হ'বই পোহৰ হ'বই যেনেকৈ হ'লে পোহৰ হ'বই নিশ্চয় ধন্যবাদ জ্ঞাপন কৰিছোঁ আগত বিভিন্ন সংখ্যক লোক আছে আমি তেওঁলোকৰ সেই দেখুৱাইছোঁ শাৰী শাৰীকৈ কেইবাখনো বিপণী পৰিলক্ষিত হৈছে লাচিত ঘাটত এয়া প্ৰথম দৃশ্য নহয় ইয়াৰ পূৰ্বেও যিহেতু বিগত বৰ্ষসমূহতো একেই দৃশ্য পৰিলক্ষিত হৈছিল বিভিন্ন যিসমূহ বিপণী সেই বিপণীসমূহ তেওঁলোকে খুব সুন্দৰভাৱে তেওঁলোকে মুকলি কৰিছিল আৰু সেই বিপণীসমূহত প্ৰতিটো সামগ্ৰী আতচবাজিৰ পৰা আৰম্ভ কৰি প্ৰতিটো সামগ্ৰী উপলব্ধ হৈ আছে উপলব্ধ গতিকে মই বিশেষ যিসকল কৰ্মকৰ্তা তেওঁলোকৰ ওচৰলৈ আহিম তেওঁলোকৰ সৈতে অকণমান কথা পাতিম বিগত বৰ্ষৰ যি ধাৰা সেই ধাৰা আজিও অব্যাহত আছে লাচিত ঘাটত আজিও আতচবাজি সকলো সামগ্ৰীৰে ভৰপূৰ কি ক'ব বিচাৰিম কি ক'ব বিচাৰিম ইয়াৰ ক'বলৈ একো নাই মানুহবিলাক কিনিবলৈ আহে সেইকাৰণে দোকান লগাবলগীয়া হৈ যায় কেনেকুৱা বজাৰ কেনেকুৱা বজাৰ ইমান ইমান ভাল নহয় আপুনি চাই আছে মানুহেই নাই কোনো কিনা মানুহ নাই আৰু এফালে ডিভাইডাৰবিলাক চব বন্ধ কৰি দিছোঁ বুলি কোনো নোসোমায় সোমাবৰ কাৰণে শ্মশান ঘাটৰ পৰা ঘূৰি আহিব লাগে ইমান কোনো নাই বিগত বৰ্ষৰ তুলনাত এইবাৰ কিন্তু লাচিত ঘাটৰ পাৰত গ্ৰাহকৰ ভিৰ কিন্তু যথেষ্ট কম
বহুত কম আছে, সেইকাৰণে গৈ আছোঁ। এই ডিভাইজাৰবিলাক সব বন্ধ কৰি দিছে, সেইকাৰণে মানুহ নাই, মানুহ আহোঁতে টাউন পায়। আজি তথাপিতো গ্ৰাহকসকল হয়তো ওলাই আহিছে কিছু পৰিমাণে? নাই, ইমান অহা নাই, ইমান যিমান আশা কৰিছিল সিমান অহা নাই, তাতকৈ 10% নাই এইবাৰ। ইতিমধ্যে মই উল্লেখ কৰিছোঁ যে পূৰ্বৰ তুলনাত এইবাৰ ক'ৰবাত নহয় ক'ৰবাত হয়তো মহঙা হৈ পৰিছে সামগ্ৰীসমূহ, আতচবাজিসমূহ, যাৰ ফলত হয়তো কিছু পৰিমাণে গ্ৰাহকৰ যি সংখ্যা, গ্ৰাহকৰ যি ভিৰ, সেই ভিৰটো হয়তো কিছু পৰিমাণে হ্ৰাস হোৱা পৰিলক্ষিত হৈছে। আন এখন মই প্ৰতিষ্ঠানত সোমাইছোঁ, প্ৰতিষ্ঠানখনৰ বিক্ৰেতা হয় আপুনি, কি ক'ব বিচাৰিব? প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ নিউজ18ৰ তৰফৰ পৰা। কাইলৈ পোহৰৰ উৎসৱ দীপাৱলী, খুব সুন্দৰভাৱে বজাৰ দেখিছোঁ বিপণীখনৰ পিছত, সেইখন কি ক'ব? পোনপ্ৰথমে মই আপোনালোকক আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছোঁ আমাৰ মাজলৈ অহাৰ কাৰণে। সকলো অসমবাসী ৰাইজলৈ মই দীপাৱলীৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আপোনালোকৰ চেনেলৰ জৰিয়তে। আপুনি ইতিমধ্যে ক'লে যে পোহৰ দীপাৱলী উৎসৱ অহা কাইলৈৰ পৰা আৰম্ভ হ'ব, দুদিনীয়া কাৰ্যসূচীৰে। এনে ক্ষেত্ৰত লাচিত ঘাট, গুৱাহাটীৰ মাছমজিয়াত লাচিত ঘাটত দেখিছে ফটকাৰ মেলা। যিসকল ৰাইজে এতিয়ালৈকে ফটকাৰ মেলা চাবলৈ অহা নাই, তেওঁলোকক মই আপোনালোকৰ চেনেলৰ যোগেদি আমন্ত্ৰণ জনাইছোঁ, তেওঁলোক আহক যে বৰ্তমান সময়ত ফটকাৰ কেনেকুৱা এটা আধুনিকতাৰ ৰূপ পাইছে তেওঁলোকে এবাৰ চাওক। এনেকুৱা এইবাৰ বেছি আকৰ্ষণৰ কেন্দ্ৰবিন্দু কি আছে আতচবাজিৰ ভিতৰত? আকৰ্ষণৰ যদি কেন্দ্ৰবিন্দু বুলি কওঁ, মূল আকৰ্ষণ বুলি যদি কওঁ, কি আছে আকৰ্ষণৰ ভিতৰত? কিছুমান আহিছে, মই দেখুৱাই দিছোঁ। চাপ'জ এইটো আপোনাক মই দেখাইছোঁ, এইটো ফুলজাৰি। একচুৱেলি ফটকা দীপাৱলীত আমি কলগাছ ফুলজাৰি অবিহনে কেতিয়াও দীপাৱলী সম্ভৱ হ'ব নহয়, সৰুৰ পৰাই আমি শুনিছোঁ যে বম। কিন্তু এনেকুৱা মই দেখুৱাইছোঁ, এইটো এটা আপোনাৰ আটক ধুনীয়া, এইটো ফুলজাৰি হয় একচুৱেলি, সৰু বাচ্চাবিলাকৰ কাৰণে এনেকৈ ধৰিব পাৰে। ধৰাৰ পিছত ইয়াতে ৰিংকেইটা লাগি আছে পাঁচটা, এইটো দিয়াৰ পিছত এইটো এনেকৈ চকৰি টাইপ ঘূৰে। এই বস্তুটো ইয়াতে দিয়া আছে, এইটো একচুৱেলি আপোনাক ভিডিঅ' দেখালেহে আপুনি গম পাব, জ্বলাই দেখালেহে গম পালে হয়। এই যে দেখিছে এনেকৈ ধৰাৰ পিছত এনেকৈ ধুনীয়াকৈ ঘূৰি থাকে মানে, আৰু কি আছে বহুত লং টাইম। আৰু আপুনি দেখিছে এটা পিকক দেখিছে, এইটো পিকক, এইটো পিকক, পিকক, এইটো এইটো সৰু পিকক, আৰু এটা আছে ডাঙৰ পিকক, এইটো দেখিছে ওপৰত তেনেকুৱা। তাৰপিছত কিছুমান আইটেম আছে মই দেখুৱাইছোঁ আপোনাক, এইটো দেখিব আপুনি যে চেলফি ষ্টিক, চেলফি অৰ্থাৎ তিনিটা পিচ থাকে ইয়াতে, সৰু সৰু বাচ্চাবিলাকে ধৰিবৰ কাৰণে চেলফি ষ্টিক, এনেকুৱা টৰ্চ লাইট একচুৱেলি ইয়াৰ পৰা অট'মেটিক ওলাব, এনেকৈ ধৰিব পাৰে। তাৰপিছত জিল জিলটো আছে, ৰছীটো গমেই পায় আজিৰ দিনত। আৰু আটাইতকৈ আকৰ্ষণীয় বস্তু আমাৰ হাতত আছে যে বেট বল। যিহেতু দীপাৱলী বুলি ক'লে ফটকা ফুটাই ল'ৰা ছোৱালীসকলে, সৰু সৰুখিনি আৰু ডাঙৰ মানুহেতো যিমান বয়সস্থখিনিয়েতো ইমান এটাও নকৰে, এখন মাটি চাকি গছ দি দিয়ে হৈ যায় পোহৰৰ উৎসৱ দীপাৱলী। কিন্তু আমি ফটকা যিবিলাকে ফুটাই, বা এইটো হৈছে কলগছ টাইপ, এইটো বলটো ইয়াতে লগাই দিলে এইটো কলগছ হৈ যাব, আৰু এই বেটটো হৈছে টৰ্চ লাইট, এনেকৈ বেটটো ধৰি থাকিলে ইয়াৰ পৰা অট'মেটিক টৰ্চ লাইট টাইপৰ ওলাই থাকিব। এইবাৰ এইবাৰ বজাৰত বোলে হৰি ময়ূৰ ওলাইছে, বজাৰত এইবাৰ হেলিকপ্টাৰ ওলাইছে, বজাৰত এইবাৰ বাঘ ওলাইছে, কথাটো কিমান দূৰ সত্য? সঁচা কথা দেখিছ, ইয়াতো হেলিকপ্টাৰ, হেলিকপ্টাৰখন যদি কোনোবা গ্ৰাহকে ঘৰলৈ নিবলৈ আহে তেতিয়া হয়তো অসুবিধা হ'ব। নাই নাই, এখন হেলিকপ্টাৰত উঠি যাব নোৱাৰিব গ্ৰাহকে হেলিকপ্টাৰ, কিন্তু সকলোৰে হেলিকপ্টাৰত উঠা এটা চখ থাকে, গতিকে তেওঁলোকে হয়তো মানে এইবাৰ দিৱালীত হেলিকপ্টাৰ, যিসকলৰ চখ আছে হেলিকপ্টাৰ ভাল পায়, সেইসকল কণমানিয়ে হয়তো হেলিকপ্টাৰ এটা আমোদ পাব। কিন্তু পাঁচতলা ছয়তলা বিল্ডিঙৰ ওপৰলৈকে যায় লগাই দিয়াৰ পিছত, হেলিকপ্টাৰ একদম ধুনীয়া, একদম এইটো খুব ভাল প্ৰডাক্ট, কম পইচাত বহুত ধুনীয়া আৰু আমোদজনক প্ৰডাক্ট হয় এইটো। তেনেকুৱা যুৱতী এগৰাকী আছে, চাওক অকণমান উঠি দিলে ভাল হ'ব, অকণমান কথা পাতিম, অকণমান উঠি দিয়ক, অকণমান কথা পাতিম, প্ৰতিগৰাকী লোকে চাই আছে। কাইলৈ দিৱালী বহি আছে যিহেতু আপুনি, আপুনি সন্মুখত বহি আছে, আপুনি কি ক'ম বুলি কোৱাটো দুৰ্ভাগ্য আচলতে। বজাৰ আপোনাৰ নে কাৰ? মোৰ নহয়, এইটো তেওঁৰ হয়। কোন হয় তেওঁ? তেওঁ মোৰ বা হয়। আপোনাৰ বা হয়, দাম চাম অলপ জানে নে আপুনি? দাম চাম অলপ চলপ জানো, অলপ চলপ জানে। গ্ৰাহকৰ ভিৰটো কেনেকুৱা পাইছে? ভিৰটো মানে আহি আছে আৰু মানুহ অলপ চলপকে। হয়, তেওঁ আচলতে বিশেষ নাজানে, গতিকে তেওঁৰ সলনি আমি আন এখন প্ৰতিষ্ঠানলৈ আহিম, আন এখন প্ৰতিষ্ঠানৰ যিসকল লোক আছে তেওঁলোকৰ সৈতে কথা পাতিম, অকণমান কথা পাতিম। কোন আছে বিক্ৰেতা? আমি দেখুৱাইছোঁ, আচলতে বিভিন্নজন আছে, বিভিন্নজনৰ সৈতে আমি তেওঁ কথা পাতিছোঁ। কি ক'ব, এইবাৰ দেখিবলৈ পোৱা গৈছে বিভিন্ন ধৰণৰ সামগ্ৰী আছে, বিভিন্ন ধৰণৰ সামগ্ৰীৰ মূল আকৰ্ষণ হৈ পৰিছে, কি ক'ব? এতিয়া যোৱাকালিলৈকে তেনেকুৱা আমাৰ দিৱালীৰ যিটো ধামাকা আমাৰ লগাত আছিলে, কিন্তু আজি ৰাতিপুৱাৰ পৰা আমাৰ অসমীয়া যিখিনি খিলঞ্জীয়া অসমীয়াৰ দেৱালীৰ মানাৰ ক্ষেত্ৰত যিটো মানে আনন্দ আজিৰ পৰা আমি অনুভৱ কৰিছোঁ। তেখেতসকল বজাৰলৈ আহিছে, যোৱাকালিলৈকে বজাৰ ভাল নাছিলে, কিন্তু আজি দেখিছোঁ বজাৰ ভাল হ'ব গধূলিলৈকে। আৰু বিভিন্ন ধৰণৰ সৰু ল'ৰা ছোৱালী খেলিব পৰা বিভিন্ন ধৰণৰ এইবাৰ হেৰি, এইটো গ্ৰীণ ক্ৰেকাৰ্ছৰ ওপৰত গুৰুত্ব দিয়া যিবিলাক সামগ্ৰী, যিবিলাকৰ দ্বাৰা
আমাৰ বায়ু প্ৰদূষণ কম হয় তেনেকুৱা সামগ্ৰী এইবাৰ মাৰ্কেটত বেছিকৈ আহিছে। সৰু ল'ৰা ছোৱালী যাতে আকৰ্ষণৰ কেন্দ্ৰবিন্দু বুলি ক'লে কেনেকুৱা ধৰণৰ সামগ্ৰী আছে? আমি এই দোকান আমি এই এইফালে আমি বাদ দিছোঁ, সেই ছাইডৰ কথাটো বাদ দিছোঁ, এইফালে যদি আমি আহোঁ কি কি সামগ্ৰী আছে? এতিয়া ইয়াত পপ পপ বুলি এটা সৰু ল'ৰা ছোৱালীৰ হেৰি সামগ্ৰী আছে, ভেলিকপ্টাৰ এটা আছে আপোনাৰ হেৰি, তাৰপিছত আপোনাৰ পিষ্টল ওলাইছে, এটা আমাৰ যিটো আমি পূজাত ইউজ কৰিছিলোঁ তেনেকুৱা পিষ্টল সামগ্ৰীসমূহ এইসমূহ এইবিলাক হ'ল আমাৰ বৰপেটাৰ আমাৰ বৰপেটাৰ নাগৰিকে থলুৱা সামগ্ৰী থলুৱা সামগ্ৰী অকণমান এইবাৰ প্ৰডাকশ্যন কম হৈছে যেন লাগে। আমাৰ মানে মূল্যটো কেনেকুৱা? মূল্যটো মানে ধৰি লওক এই আপোনাৰ বিভিন্ন 50 টকাৰ পৰা 30 টকাৰ পৰা বস্তু আছে, একেবাৰে আপোনাৰ 1000 বা 2000 বিভিন্ন মূল্যৰ সামগ্ৰী আছে। আৰু আমি দেখুৱাইছোঁ কেনেকুৱা এক পৰিৱেশ দেখিবলৈ পোৱা গৈছে চাৰিওফালে। যদি আপুনি চাই চাৰিওফালে এই মুহূৰ্তত আমি নিউজ 18ৰ দৰ্শকসকলক দেখুৱাইছোঁ, শাৰী শাৰীকৈ বিপণীসমূহ তেওঁলোকে ৰাখিছে আৰু প্ৰতিখন বিপণীতে প্ৰতিটো সামগ্ৰী তেওঁলোকে খুব সুন্দৰভাৱে তেওঁলোকে সজাই পৰাই ৰাখিছে। গতিকে এই যি দিৱালীৰ সময়ত এই যিখন দিৱালী মেলা, এই দিৱালী মেলাখনৰ এই যি পৰিৱেশ, এই পৰিৱেশ কিন্তু মহানগৰবাসীৰ বাবে এক চিনাকি পৰিৱেশ, মহানগৰবাসীৰ বা মহানগৰীত বসবাস কৰা প্ৰতিগৰাকী লোকৰ বাবে এক চিনাকি পৰিৱেশ। আৰু এই বৰ্ষত বুলিয়ে নহয়, বিগত 12-13 বছৰৰ পৰা এই স্থানত এনেদৰেই যি মেলা, সেই মেলা দেখিবলৈ পাইছোঁ, মেলা দেখি আহিছে প্ৰতিগৰাকী লোকে। অকণমান দাদা কথা পাতিম, খুব সুন্দৰভাৱে দেখিছোঁ সামগ্ৰীসমূহ। আমি প্ৰথম দিনটো, যিটো দিনটোত আপোনালোকে এই মেলা আৰম্ভ কৰিছিল সেই দিনটোতো আমি দেখুৱাইছিলোঁ, আজিৰ দিনটোতো দেখুৱাইছোঁ, যিটো গ্ৰাহকসকলৰ সমাগম হৈছে কেনেকুৱা আজি, কেনেকুৱা বিক্ৰী? আজি অলপ পাক গ্ৰাহক আহিছে, আজি মানে যোৱাকালি ধনতেৰছ হৈ গ'ল, তাৰপিছত আজিৰ পৰা মানুহখিনি অলপ অহা ফ্ল'টো বাঢ়িছে আৰু মানুহবিলাকে বেছ এট্ৰেক্টিভ হৈছে, কাৰণ কিয় বাচ্চাৰ খেলাবিলাক মানে যোনবিলাক ক্ৰেকাৰ্ছ আছে সেইবিলাকৰ প্ৰতি এট্ৰেক্ট হৈছে, আৰু ডাঙৰ মানুহবিলাক বয়সস্থ যিবিলাক মধ্যবিত্তবিলাক আছে শ্বৰ্টছবিলাক বেছি ক্ৰেজি। মানে আজি অলপ বজাৰটো আগৰ তুলনাত অলপ ভাল, আগৰ তুলনাত অলপ ভাল, অলপমান সুস্থিৰ, অলপমান হয় আজি অলপ মুখত পানী আহিছে, অলপ মুখত পানী আহিছে। ধন্যবাদ জনাইছোঁ। আৰু এনেকৈ দেখিবলৈ পোৱা গৈছে লাচিত ঘাটৰ পাৰত দিৱালীৰ প্ৰাকখনত, পোহৰৰ উৎসৱ দীপাৱলীৰ প্ৰাকখনত দেৱালী মেলা অনুষ্ঠিত হৈছে, আৰু সেই দেৱালী মেলালৈ মহানগৰীৰ প্ৰতিটো স্তৰৰ প্ৰতিগৰাকী লোক আহিছে, প্ৰতিগৰাকী লোকে নিজৰ মনপচন্দৰ সামগ্ৰী আতচবাজি ক্ৰয় কৰাত উঠি পৰি লগা পৰিলক্ষিত হৈছে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড, গুগল প্লে ষ্টৰতো পাব এই নিউজ 18 এপ।